নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আহিছোঁ আজি আকৌ এটি ভিডিঅ' লৈ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আজি মই এটি ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টো হ'ল অনুপমাৰ জুলাই সংখ্যাটো লৈ আহিছোঁ যোৱাবাৰ ভিডিঅ'টোত মই জুনৰ সংখ্যাটো লৈ আহিছোঁ এইবাৰ জুলাই সংখ্যাটো লৈ আহিছোঁ জুলাই সংখ্যা হ'ল এয়া বেটুপাত সজাইছে ৰিদ্ধি কলিতা মোৰ বান্ধৱী হয় আৰু শেষ প্ৰিষ্টাৰ মডেল ৰূপালী গগৈ যুতীয়া আহক ভিতৰত কি কি আছে চাই লওঁ এয়া ভিতৰত আছে শ্ৰদ্ধাঞ্জলি আছে আৰু উপেন ডেকাক ডক্টৰেট ডিগ্ৰী পোৱা হ'ল সেইটোকে সম্বৰ্ধনা জনোৱা ফটো আছে আৰু এইটো ছেকেণ্ড পেজত আৰু লাষ্টৰ শেষৰ ফালে আছে এয়া একান পেজত এয়া ছয়গাঁও শাখা গঠন সদৌ অসম কবি সন্মিলনৰ আৰু এয়া গুৱাহাটী প্ৰেছ ক্লাবত কবছৰ প্ৰতিষ্ঠা দিৱসৰ কটুক বাকী এইবাৰ আছে ভিত বেটুপাত কি কি আছে মই জনালোঁ ইতিমধ্যে এয়া এইবাৰ ভিতৰ চৰাত আছে মানে অনুপমাৰ সূচী পত্ৰত আছে সম্পাদকীয় ধাৰাবাহিক উপন্যাস নীৰৱে বৈ থাকে এখন নৈ ৰিজুমণি দেৱীয়ে লিখিছে কামিনীকান্ত ব্ৰজেন জীৱনে লিখিছে ছয়টা গল্প আছে সিদ্ধান্ত বিনীতা নাথে লিখিছে ৰঙাবেলী সুন্তি কলিতাই লিখিছে সেন্দুৰীয়া পথ প্ৰতিভা ডেকাই লিখিছে শহুৰৰ ঘৰ এৰি দীনবন্ধু কলিতাই লিখিছে বতৰৰ শেষৰ ফল গীত গীতাঞ্জলি কলিতাই লিখিছে আচলতে বাটৰ শেষৰ মানে নামটো ভুল হৈছে দিয়াতে তাৰ বাবে দুখিত বেলেগ হ'ব লাগিছিল বেলেগ দিয়া গৈছে অধিকাৰ ৰিজুমণি বৰা কলিতাই লিখিছে উপন্যাস দুঃসুখ দুয়ো ভাল বন্ধু নজৰুল ইছলামে লিখিছে অনুগল্প মালিনী শইকীয়া হীৰামণি দাস অংকুমান ভূঞা মিনিমা দাস মৃদুলা কলিতা বৰু বৰুৱা হান্নান হুছেইন বীণা গোস্বামী শৈলেন কুমাৰ কভাৰ ষ্টৰী লিখিছে বিশ্ব পৰিৱেশ দিৱস বলেন চন্দ্ৰ দাসে জীৱনত উন্নতিৰ পথ লিখিছে ভমিয়া বেগম কথা বাৰ্তা শিতনত আছে যুৱ সাংবাদিক দৃষ্টি ৰূপা বৰদলৈ সৈতে ভাস্কৰ জ্যোতি কুটুমে লিখি সাক্ষাৎকাৰ গ্ৰহণ কৰিছে নিয়মীয়া শিতান মতামত কুইজ ৰাশিফল প্ৰবন্ধ জাতীয় জীৱনত কলগছৰ মনযোগ আকতিয়ে লিখিছে বাল্য বিবাহ কৃষ্ণমণি ডেকাই লিখিছে মানুহ এজন আপোনাৰ ওচৰত চন্দ্ৰশেখৰ পাৰাজুলীয়ে লিখিছে অসমীয়া সাজ পোছাকযোৰ ৰীতা কলিতাই লিখিছে বিষয় মাইধাৱী সন্তানসকলৰ নমিতা দাসে লিখিছে কিমান দিন বুঢ়ক বনাই থাকিব কল্যাণ কুমাৰে লিখিছে নিম ভাৰতৰ সেউজ নিৰামায়ক ডাক্টৰ অনুজ বৰুৱাই লিখিছে মিৰ্জাত সদৌ অসম কবি সন্মিলনৰ কৃষ্ণচূড়া কবি সন্মিলন গঠন কবিতা আছে কাব্যশ্ৰী হেমেন হাজৰিকা ৱাহিদ আহমেদ ৰুক্মিনী দাস স্মৃতিৰেখা বৰা কমলা কলিতা ফুলমণি দাস প্ৰণতি দাস নিখিল কলিতা দীপিকা মালাকৰ দেৱজিত হাজৰিকা দেৱ মীৰা কোঁৱৰ বিবেকানন্দ দাবা মেৰী বৰদলৈ লক্ষ্মী দাস কাঞ্চন সাউত বৰা ৰিজু কাকতি অনামিতা সংগীতা কলিত কলিতা আৰু মালৱিকা দেৱী এইকেইজন হ'ল কবি কবিতা দিছে আৰু এয়াই আছিল অনুপমাৰ জোলাই হাৰ সুচী পত্ৰ কোনে কি লিখিছে আপোনালোকে গমেই পালে ইতিমধ্যে আকৌ আহিম আগষ্ট সংখ্যাটোলৈ ইতিমধ্যে ওলাই গৈছে সকলোৱে লৈছেও আৰু যদি আপোনালোকে কিবা ভুল হৈছে শুধৰাই দিয়ে যেন আৰু মই কৈছোঁৱেই যদি কিবা কাৰণত আপোনালোকৰ লেখাটো নলয় নেক্সট মাহত আমি লেখাটো উলিয়াই দিম তাৰ কাৰণে আপোনালোকে চিন্তা নকৰিব কিন্তু তাক লৈ বাৰে বাৰে প্ৰশ্ন কৰি থাকিলে আমাৰ বেয়া লাগে যিহেতুকে ঠাইৰ অভাৱ হয় সেইকাৰণে আমি দিব নোৱাৰোঁ গোটেইখিনি আৰু কিবা কাৰণত কিবা যদি ভুল হয় প্ৰিণ্টিং মিষ্টেকত তাৰ কাৰণে আমি ক্ষমা বিচাৰিছোঁ কেতিয়াবা ভুল হ'ব পাৰে তাক আমি নেক্সট বাৰ শুধৰাই দিম এয়াই আছিল জুলাই সংখ্যাটো আকৌ আহিম আপোনালোকৰ মাজলৈ নতুন ভিডিঅ'লৈ তেতিয়ালৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ